নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনালো আজি আমি আলোচনা কৰিবলৈ লৈছো অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত খালি হোৱা ডিস্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট পদৰ সম্পৰ্কত ডিস্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট পদৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব লগতে যোগ্যতা কি লাগিব আৰু লাষ্ট ডেট কেতিয়া হয় অনলাইনৰ সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিওটোৰ জৰিয়তে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত যেহেতু বহুতো প্ৰজেক্ট ইতিমধ্যে চলি আছে এই প্ৰজেক্টসমূহৰ ভিতৰত এটা গুৰুত্বপূৰ্ণ প্ৰজেক্ট হ'ল DDU-GKY DDU-GKY মানে হ'ল দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল যোজনা এই যোজনাখনৰ মূল লক্ষ্য আৰু উদ্দেশ্য হ'ল গ্ৰামীণ অঞ্চলৰ যিসকল নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকক চৰকাৰৰ অধীনত বিনামূল্যে প্ৰশিক্ষণ দি যিকোনো এটা নিৰ্দিষ্ট বিষয়ত প্ৰশিক্ষণ দি বা মানে দক্ষতা বিকাশৰ বাবে প্ৰশিক্ষণ দি তেওঁলোকক নিযুক্তিৰ সুবিধা প্ৰদান কৰা DDU-GKY আঁচনিখনৰ অধীনত বিনামূল্যে প্ৰশিক্ষণ গ্ৰহণ কৰি অসমৰ বহুতো যুৱক যুৱতীয়ে চৰকাৰী খণ্ডতেই হওক বা ব্যক্তিগত খণ্ডতেই হওক সংস্থাপন লাভ কৰিবলৈ সুবিধা হৈছে এই DDU-GKY আঁচনিখনৰ বা যিটো প্ৰজেক্ট সেই প্ৰজেক্টৰ অধীনতে ডিস্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্টৰ দুটা পদ খালী হৈছে এই ডিস্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্টৰ পদসমূহ কিন্তু কন্ট্ৰেক্টচুৱেল হয় পোষ্ট কোডটো হ'ল 615 আৰু এই পদবিলাকৰ বাবে যদি তোমালোকে আবেদন কৰিব বিচাৰা বয়স 25ৰ পৰা 40 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিবা আৰু ডিস্ট্ৰিক্ট লেভেলত এপইন্টমেন্ট হ'ব ভ্যাকেন্সি দুটাই আছে ৰিজাৰ্ভেশ্যন আনৰিজাৰ্ভৰ বাবে এটা আছে আৰু OBC MOBC বাবে এটা পদ খালী আছে কোৱালিফিকেশ্যন হ'ব লাগিব পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী এক্সপিৰিয়েন্স থাকিবই লাগিব 2+ এক্সপিৰিয়েন্স হ'ব লাগিব মানে 2 বছৰৰ এক্সপিৰিয়েন্স থাকিব লাগিব যিকোনো সোশিয়েল বা কমিউনিটি ডেভেলপমেন্ট সেক্টৰত কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব স্যালাৰি হ'ব 35000 যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়া হলে https.asrlm.a এইটো যেটো ওয়েবসাইট ইয়াত গৈ তোমালোকে আবেদন কৰিব পাৰিবা আবেদন যেহেতু 19 মেৰ পৰা হৈ আছে আৰু লাষ্ট ডেট হ'ল 16 জুন গতিকে 16 জুনৰ ভিতৰত তোমালোকে আবেদন কৰিব লাগিব ইয়াতে এজ ৰিলেক্সেশন নিশ্চয় থাকিব যিসকল SC ST প্লেন বা ST হিলছ হয় তেওঁলোকে 5 বছৰ ৰিলেক্সেশন পাব আৰু OBC MOBC সকলে 3 বছৰ পাব PWBD ক্যান্ডিডেট হলে 10 বছৰ ৰিলেক্সেশন থাকিব সিলেকশন প্ৰসেস যেহেতু ইয়াত দুটা থাকিব প্ৰথমতে ৰিটন এক্সাম হ'ব নেক্সট পাৰ্সোনাল ইন্টাৰভিউ হ'ব shortlisted candidate after written test shall have to appear for personal interview no TADA shall be paid written exam যিসকল ক্যান্ডিডেট কোৱালিফাই হ'ব তাৰে মেৰিট বেসিছত ক্যান্ডিডেট সকলক পাৰ্সোনাল ইন্টাৰভিউ বাবে মতা হ'ব কিন্তু পাৰ্সোনাল ইন্টাৰভিউ লৈ যাওঁতে তেওঁলোকক কোনো ধৰণৰ TADA দিয়া নহয় এতিয়া এটা পোষ্টৰ এগেইনষ্টত 5 জনকৈ ক্যান্ডিডেটক মতা হ'ব পাৰ্সোনাল ইন্টাৰভিউৰ বাবে যাওঁতে তোমালোকৰ যিখিনি ডকুমেন্টছ এপ্লাই কৰাৰ সময়ত তোমালোকে আপলোড কৰিছিলা প্ৰতিটো ডকুমেন্টছ লৈ যাবা যদি তাত ডকুমেন্টছখিনি ঠিকে দিব নোৱাৰা তেতিয়া হলে তোমালোকক ৰিজেক্ট কৰাৰো চান্স থাকিব এই ক্ষেত্ৰত ক্যান্ডিডেট সকল সাৱধান হ'ব লাগিব ইতিমধ্যে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানত আৰু বহুতো পদ খালী হৈছে সেই পদসমূহৰ বাবে কেনেকৈ আবেদন কৰিবা যোগ্যতা কি লাগিব সেই সম্পৰ্কত মই আগতে ভিডিও দিছো যদি তোমালোকে চোৱা নাই তেতিয়া হলে চাই লবা সকলো পদৰ বাবে আবেদনৰ লাষ্ট ডেট 16 জুন হয় এই ভিডিওৰ ডেসক্ৰিপচন বক্সত মই ভিডিওটো লিংক দিম বা মোৰ চেনেলত তোমালোকে ভিডিওটো গৈ চাবও পাৰা আৰু যদি ASRLM সম্পৰ্কত তোমালোকে কিবা জানিব খোজা তেতিয়া হলে কমেন্ট কৰি জনাবলৈ নাপাহৰিবা আজিলৈ মানে ধন্যবাদ